ব্যক্তিগৰাকীয়ে যি সুধিছে শিশুটিয়ে সেইটোকে তপৰাই উত্তৰ দিছে। ৰাজনীতিৰ পৰা সাধাৰণ জ্ঞানলৈকে সকলোখিনিয়ে তাৰ নখ দৰ্পণত। বয়স মাত্ৰ 4 বছৰ। এটা 4 বছৰীয়া শিশু, প্ৰতিটো প্ৰশ্নৰে শিশুটোৰ ওচৰত আছে উত্তৰ। অসমৰ পৰিবহণ মন্ত্ৰী কোন? অসমৰ গ্ৰাম্য উন্নয়ন মন্ত্ৰী কোন? অসমৰ মৎস্য পালন মন্ত্ৰী কোন? অসমৰ জলসম্পদ মন্ত্ৰী কোন? দেশৰ লগতে বিশ্বৰ যিকোনো তথ্যৰে আপুনি যদি শিশুটিক প্ৰশ্ন কৰে, তেনেহলে তাৰ সঠিক উত্তৰ দিব শিশুটোৱে। মহাত্মা গান্ধীৰ আচল নাম কি? মহাত্মা গান্ধী কোনে হত্যা কৰিছিল? অসমৰ বৃহত্তম ৰেজাংশনৰ নাম কি? অসমৰ মুঠ মাটিকালি কিমান? বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰী কোন? বৰ্তমান শদিয়া অমৰপুৰৰ 2 নং কাৰ্মি গাঁৱৰ এইজন মিগম কুলি। শিশুটিক পিতৃ মাতৃয়ে কোনো ইংৰাজী মাধ্যমৰ বিদ্যালয়ত পঢ়োৱা নাই, অথবা কোনো লোকে শিশুটিক একো শিকোৱাও নাই। কিন্তু তাৰ মাজতো মাত্ৰ 4 বছৰ বয়সতে সকলো প্ৰশ্নৰ উত্তৰ জানে মিগম কুলিয়ে। ভাৰতৰ বৰ্তমান শিক্ষামন্ত্ৰী কোন? ভাৰতৰ ৰাষ্ট্ৰীয় গছ কোনটো? ভাৰতৰ ৰাষ্ট্ৰীয় চৰাইৰ নাম কি? ময়ূৰ। ভাৰতৰ আটাইতকৈ সৰু ৰাজ্যখনৰ নাম কি? ভাৰতৰ ডাঙৰ ৰাজ্যখনৰ নাম কি? ৰাজস্থান। পৃথিৱীৰ আটাইতকৈ ডাঙৰ দেশখনৰ নাম কি? পৃথিৱীৰ আটাইতকৈ পুৰণি ধৰ্মখনৰ নাম কি? ভাৰতৰ আটাইতকৈ ডাঙৰ ধৰ্মখনৰ নাম কি? গাঁৱৰে এখন অংগনবাড়ী কেন্দ্ৰত শিক্ষা গ্ৰহণ কৰি আছে শিশুটিয়ে। কিন্তু তাৰ পিছতো ডাঙৰ ডাঙৰ মানুহে নজনা বহু প্ৰশ্নৰ উত্তৰ জানে মিগমে। দেশৰ ৰাজনীতিৰ পৰা সাধাৰণ জ্ঞানলৈকে সকলো বিষয় এতিয়া তাৰ নখ দৰ্পণত। ৰামায়ণ কোনে লিখিছিল? বাল্মীকি। শংকৰদেৱৰ জন্ম ক'ত? গোজাল পুখুৰী। স্বাধীনতা দিৱস কেতিয়া পালন কৰা হয়? 15 আগষ্ট। অসমৰ ৰাজধানীৰ নাম কি? তেজপুৰ। ভাৰতৰ ৰাজধানীৰ নাম কি? নতুন দিল্লী। টিএমপি কে পুলমি নেকি? কমিশ্যন কৰিম কাবা। ভাৱেল কেইটা? 5টা। কি কি? AEIOU। টেন্স কেই প্ৰকাৰ? 3 প্ৰকাৰ। কি কি? প্ৰেজেন্টাল ভাৰ্চন 20 তাৰিখে। ঋতু কেই প্ৰকাৰ? 2 প্ৰকাৰ। কি কি? স্নোবল কাৰ্ড এণ্ড 8 বন্ড। এটি সাধাৰণ পৰিয়ালত জন্মগ্ৰহণ কৰা মিগমে ইমান কম বয়সত কেনেকৈ সকলো প্ৰশ্নৰ উত্তৰ দিব পাৰে সেয়া ভাবি এতিয়া সকলোৱে আচৰিত হৈছে। চাৰি বছৰীয়া মিগমক লৈ এতিয়া গৌৰৱান্বিত পিতৃ মাতৃ। জোনাইৰ পৰা ৰাহুল দলে ৰিপৰ্ট, টাইম ইট।